সাংবাদিকক টার্গেট করা রকিবুল হুসেইনক গরিহনা নগাঁত রকিবুলের বিরুদ্ধে গরুজি উঠিল সাংবাদিক নিউজ এইটিনত বাতৰি সম্প্ৰচাৰ হোৱাৰ সময়ত আমি দুজন সাংবাদিকে আমি কেনেকৈ খবৰ পালো আৰু এগৰাকী অজিত কুমাৰ শইকীয়া নগাঁৱৰ প্ৰেছ ক্লাবৰ সাধাৰণ সম্পাদক তেওঁ এই দুগৰাকীৰ নাম ললে কিন্তু সেই সময়ত বাতৰি সম্প্ৰচাৰ কৰিবলৈ কেইবাগৰাকীও সাংবাদিক সেই স্থানত উপস্থিত আছিলে কিন্তু উদ্দেশ্য পণ্ডিতভাৱে দুগৰাকী সাংবাদিকক টাৰ্গেট কৰিলে বিষয়টোক কিন্তু গৰিহণা দিছে নগাঁও প্ৰেছ ক্লাবে দলৰ নেতা কৰ্মীৰ খুব অসন্তুষ্টি বুজিবলৈ চেষ্টা কৰাৰ বিপৰীতে সাংবাদিকক টাৰ্গেট কৰা ৰকিবুল হুছেইনক তোলা ধুনা নগাঁও প্ৰেছ ক্লাব আপকু আৰু আজুৰ নগাঁও জিলা সমিতিৰ লগতে ইলেক্ট্ৰনিক আৰু ডিজিটেল সংবাদ সংস্থাৰ নগাঁও জিলা কংগ্ৰেছৰ ভিতৰত প্ৰাৰ্থিত্বক লৈ যেনে সংঘাত হৈ আছে সেই সংঘাতক তল পেলাবলৈ যোৱাটো অতি এক নিকৃষ্ট কাণ্ড বুলি মই ক'ব বিচাৰিছোঁ আৰু এয়া আমি নগাঁও প্ৰেছ ক্লাবৰ ফালৰ পৰা গৰিহণা দিছোঁ তেওঁৰ মুখত এনেধৰণৰ আচলতে মন্তব্য শোভা নাপায় কালি মোৰ নামটো লৈছে লগতে আপোনাৰ নামটো লৈছে কিন্তু আমি দহজনমান একেলগে গৈছিলোঁ আৰু একেলগে আমি বাতৰিটো ব্ৰেক কৰিছিলোঁ হয়তো তেওঁ পুৰণি যি আক্ৰোশ সেই আক্ৰোশ পূৰাবৰ কাৰণে এনে মন্তব্য কৰিছে বুলি আমি ধৰি লৈছোঁ আৰু ইতিমধ্যে নগাঁও প্ৰেছ ক্লাবৰ উপসভাপতিয়ে গোটেই কথাখিনি কৈছে যদি ভৱিষ্যতে অনাগত দিনত যদি তেনে মন্তব্য পুনৰ কৰে তেনেহ'লে আমি নগাঁও প্ৰেছ ক্লাবৰ ফালৰ পৰা জংগী আন্দোলন গঢ়ি তুলিম বৃহস্পতিবাৰে নিশা অভিমন্যু বধ কাণ্ডৰ বাতৰি সংগ্ৰহ কৰিবলৈ নগাঁও ৰাজীৱ ভৱনলৈ গৈছিল দহগৰাকী সাংবাদিক পাছে দলীয় অন্তঃকণ্ডলত চূড়ান্ত হতাশ হৈ পৰা ৰকিবুল হুছেইনে টাৰ্গেট কৰিলে কেৱল দুগৰাকী সাংবাদিকক ৰাতিৰ আন্ধাৰত দুজন সাংবাদিক তেওঁলোকে অকলে গম পায় আৰু কোনো গম পোৱা নাই নগাঁও আপোনালোকৰো দুটা ভাগ আছে স্পষ্টভাৱে কাৰোবাক মাতিলে কাৰোবাক বেয়া পায় গতিকে তেওঁলোকে এই দুজনে গৈ প্ৰথমে গম পাইছে পিছত আমাৰ বিভিন্ন আপোনালোকৰ ৰিপৰ্টাৰখিনি গৈ পেলাই আকৌ নাপালে গতিকে তেওঁলোকৰ এই কোনে লগাইছে কি কৰিছে এই কথাখিনি নিশ্চয়কৈ মই অকণমান অনুসন্ধান কৰিব লাগিব উকিলৰ লগতো কথা পাতিম বিজেপিক বলে নোৱাৰি উৰহীৰ খং ভগাধাৰীত জৰা ৰকিবুলক কটাক্ষ বিধায়ক মানৱ ডেকাৰ এটা যেতিয়া খবৰৰ সৃষ্টি হৈছে সেই খবৰটো তেওঁলোকে উপস্থাপন কৰিছে গতিকে সাংবাদিকেতো সেই খবৰটো সৃষ্টি কৰা নাই খবৰটো তেওঁলোকৰ দলীয় অন্তকন্দলৰ মাজতে হওক বা যিকোনো কাৰণতে হৈছে গতিকে তেনেকুৱাবিলাক যদি ৰোধ কৰিব পাৰে তেতিয়া সাংবাদিকে খবৰে দিব নোৱাৰে গতিকে সেই ব্যৱস্থাটো কৰা উচিত সাংবাদিকসকলক ব্লেম দিয়াতকৈ পাছে সাংবাদিকক কেৰেপ নকৰা ৰকিবুল হুছেইনৰ বিৰুদ্ধে নগাঁৱত বৃদ্ধি পাইছে ক্ষোভ আৰু অসন্তুষ্টি যাৰ প্ৰতিফলন ঘটিছিল নগাঁও ৰাজীৱ ভৱনৰ পোষ্টাৰিঙত অভিমন্যু বধ শীৰ্ষক পোষ্টাৰিঙত নগাঁৱৰ একাংশ কংগ্ৰেছীয়ে গৌৰৱ গগৈক অভিমন্যু আৰু কৌৰৱৰ ৰূপত উপস্থাপন কৰিছিল ৰকিবুল হুছেইনক এই খবৰ পোৱা মাত্ৰকে ঘটনাস্থলীলৈ গৈ বাতৰি সংগ্ৰহ কৰাৰ বাবেই ৰকিবুল হুছেইনৰ ৰুখত পৰিবলগা হৈছে নগাঁৱৰ দুগৰাকী সাংবাদিক নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট